আপোনালোকে প্ৰত্যক্ষ কৰি আছে পি আই নিউজ। আজি যেন জনসমুদ্ৰত পৰিণত হয় গোলাঘাটৰ ৰাজপথ। আজি হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰে খুমটাই সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মৃণাল শইকীয়াই। মনোনয়ন পত্ৰ দাখিলৰ সময়ত মৃণাল শইকীয়াক সংগ দিয়ে সাংসদ কামাখ্যা প্ৰসাদ তাচাই। প্ৰথম পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ আজি মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন। অন্তিমটো দিনত ৰাজ্যৰ বিভিন্ন প্ৰান্তত ৰাজনৈতিক দলৰ প্ৰাৰ্থীসকলে মনোনয়ন পত্ৰ দাখিল কৰিছে। সমান্তৰালভাৱে খুমটাই সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মৃণাল শইকীয়াই মনোনয়ন পত্ৰ দাখিল কৰে। হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ মনোনয়ন পত্ৰ দাখিল কৰিলে খুমটাই সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মৃণাল শইকীয়াই। মনোনয়ন দাখিলৰ সময়ত মৃণাল শইকীয়াক সংগ দিয়ে সাংসদ কামাখ্যা প্ৰসাদ তাচাই। হাতত দলীয় পতাকা বেনাৰ লৈ নৃত্য কৰি কৰি আনন্দত মতলীয়া হৈ পৰে বিজেপি আৰু অগপৰ কৰ্মীসকল। আৰু এনেদৰে গোলাঘাটৰ ৰাজপথত পদ যাত্ৰা কৰি হাজাৰ হাজাৰ সমৰ্থকৰ সৈতে বিজেপিৰ প্ৰাৰ্থী মৃণাল শইকীয়াই মনোনয়ন পত্ৰ দাখিল কৰে। সকলোৱে আনন্দত মতলীয়া হৈ পৰে। বেনাৰ পোষ্টাৰ নৃত্য কৰি বেনাৰ পোষ্টাৰ লৈ দলীয় পতাকা লৈ নৃত্য কৰি কৰি পদ যাত্ৰা কৰি মনোনয়ন পত্ৰ দাখিল কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে হাজাৰ হাজাৰ সমৰ্থকে। মৃণাল শইকীয়াৰ সমৰ্থকে এনেদৰে আজি পদযাত্ৰা কৰি গোলাঘাটৰ ৰাজপথ ভিৰ কৰা দেখিবলৈ পোৱা গ'ল। যেন জনসমুদ্ৰতে পৰিণত হ'ল গোলাঘাটৰ ৰাজপথ। এনেদৰে হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ পদযাত্ৰালৈ মনোনয়ন পত্ৰ দাখিল কৰিলে খুমটাই সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী মৃণাল শইকীয়াই। মনোনয়ন দাখিলৰ সময়ত মৃণাল শইকীয়াক সংগ দিলে সাংসদ কামাখ্যা প্ৰসাদ তাচাই। হাতত দলীয় পতাকা বেনাৰ লৈ নৃত্য কৰি আনন্দত মতলীয়া হৈ পৰে বিজেপি আৰু অসম গণ পৰিষদ দলৰ কৰ্মীসকল। বিভিন্ন জনগোষ্ঠীয় নৃত্যৰে মুখৰিত হৈ পৰে গোলাঘাটৰ ৰাজপথ। আৰু এনেদৰেই বিধানসভা নিৰ্বাচনৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিনত জনসমুদ্ৰত পৰিণত হয় গোলাঘাটৰ ৰাজপথ। হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ আজি মনোনয়ন পত্ৰ দাখিল কৰিলে খুমটাই সমষ্টিৰ বিজেপি প্ৰাৰ্থী মৃণাল শইকীয়াই। শেষ তাৰিখ আৰু ময়ো সিদ্ধান্ত ল'লোঁ যে আজিয়ে নমিনেশ্যন দিম। আৰু মই সাধাৰণভাৱে আহি নমিনেশ্যন দিয়া কথা আছিল, কিন্তু ফেচবুকত এটা মই পোষ্ট দিছিলোঁ যে আজি নমিনেশ্যন দিম, সকলো ৰাইজৰ সহায় সহযোগ বিচাৰিছোঁ। আৰু ৰাতিপুৱাৰ পৰা ৰাইজৰ ইমান সোঁত ব'বলৈ ধৰিলে, ইমান সহস্ৰাধিক লোক হৈ গ'ল যে মোৰ মনত বহুত উৎসাহ পালোঁ। সকলোৱে আশীৰ্বাদ দিলে আৰু ৰাইজে ক'লে যে একেলগে আমি যাওঁ। সেইকাৰণে মই খোজকাঢ়ি পেলাই ঘৰৰ পৰা খোজকাঢ়িলোঁ। হয়, আজি নমিনেশ্যনৰ শেষ। আপোনালোকে আজি তাৰিখত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে বুলি ধৰিব লাগে। সেইকাৰণে ধৰিব লাগে যে মানুহৰ লগত সম্পৰ্ক কিধৰণে স্থাপিত কৰিব লাগে আৰু ৰাজনীতিৰ মানুহে কেনেধৰণে ইগ' নাইকিয়া কৰি পেলাই মানুহৰ মাজত বিলীন হ'ব লাগে, মৃণাল শইকীয়াৰ পৰা আমিও শিকাৰ প্ৰয়োজন আছে বুলি মই অনুভৱ কৰিছোঁ। ধন্যবাদ। আপোনালোকে আজি তাৰিখত বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে বুলি ধৰি